আৰু কিমান দূৰ আছে? অঁ অঁ, দিচাং নদী নে? ইয়াত নাও চলে নাই? কাঠৰ নাও আৰু মাছ চাছ মাৰে নাই মানে? আপোনালোকে কেতিয়াবা আহে নে কিবা পৰ্বত? হয় না, পৰ্ববিলাকত যে নদী পূজা কৰিব লাগে। অঁ অঁ, আপোনাৰ ভাই বাগান নহয়? পাই গলো দাদা, পাই গলো নদীটো? আরে বা, দিচাং নদী না? খেতিও করেছে মানুষ? খেতি করে। বাহ, হয় হয় হয়, ধুনীয়া।